নমস্কাৰ এটা ৰাষ্ট্ৰীয় প্ৰেক্ষাপটৰ খবৰৰ সৈতে ষ্টুডিঅ'ত মই ডক্টৰ অংকু হাজৰিকা একাধিক বুজাবুজি চুক্তিত স্বাক্ষৰ ভাৰতৰ সৈতে ৰাছিয়াৰ 100 বিলিয়ন মাৰ্কিন ডলাৰৰ বাণিজ্য চুক্তিৰ পৰা প্ৰতিৰক্ষা প্ৰতিশ্ৰুতিলৈ একাধিক বুজাবুজি চুক্তিত স্বাক্ষৰ ভাৰত ৰাছিয়াৰ এই সন্দৰ্ভত চাওক আমাৰ এক প্ৰতিবেদন একাধিক বুজাবুজি চুক্তিত স্বাক্ষৰ ভাৰত ৰাছিয়াৰ 100 বিলিয়ন মার্কিন ডলাৰৰ বাণিজ্য চুক্তিৰ পৰা প্ৰতিৰক্ষা প্ৰতিশ্ৰুতিলৈ স্বাক্ষৰ ভাৰত ৰাছিয়াই স্বাক্ষৰ কৰিলে একাধিক বুজাবুজি চুক্তিত হয় ভাৰত ৰাছিয়াৰ সম্পৰ্ক কেইবা দশক পুৰণি এই পুৰণি সম্পৰ্কই এতিয়া লৈছে নতুন ৰূপ বহু ঘণ্টা জোৰা বৈঠকৰ অন্তত অৱশেষত সংবাদ মাধ্যমৰ সন্মুখীন হল ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাছিয়াৰ প্ৰধানমন্ত্ৰী পুতিন দুয়োগৰাকী ৰাষ্ট্ৰনেতাই বহু কথাই অৱগত কৰিলে সংবাদ মাধ্যমৰ আগত योर एक्सेलेंसी माय फ्रेंड राष्ट्रपति पुतिन दोनों देशों के डेलीगेट्स मीडिया के साथियों नमस्कार दोबरे दिन आज भारत और रूस के 23वें शिखर सम्मेलन में राष्ट्रपति पुतिन का स्वागत करते हुए मुझे बहुत खुशी हो रही है उनकी यात्रा ऐसे समय हो रही है जब हमारे द्विपक्षीय संबंध कई ऐतिहासिक माइलस्टोन के दौर से गुजर रहे हैं ठीक 25 वर्ष पहले राष्ट्रपति पुतिन ने हमारी स्ट्रेटेजिक पार्टनरशिप की नींव रखी थी 15 वर्ष पहले 2010 में हमारी साझेदारी को स्पेशल एंड प्रिविलेज स्ट्रेटेजिक पार्टनरशिप का दर्जा मिला पिछले 2.5 दशक से उन्होंने अपने नेतृत्व और दूरदृष्टि से इन संबंधों को निरंतर सींचा है हर परिस्थिति में उनके नेतृत्व ने आपसी संबंधों को नई ऊंचाई दी है भारत के प्रति इस गहरी मित्रता और अटूट प्रतिबद्धता के लिए मैं राष्ट्रपति पुतिन का मेरे मित्र का हृदय से आभार व्यक्त करता हूं फ्रेंड्स पिछले 8 दशकों में विश्व में अनेक उतार चढ़ाव आए हैं मानवता को अनेक चुनौतियों और संकटों से गुजरना पड़ा है और इन सब के बीच भी भारत रूस मित्रता एक ध्रुव तारे की तरफ बनी रही है परस्पर सम्मान और गहरे विश्वास पर टिके ये संबंध समय की हर कसौटी पर हमेशा खरे उतरे हैं 100 বিলিয়ন মার্কিন ডলাৰৰ বাণিজ্য চুক্তিৰ পৰা প্ৰতিৰক্ষা প্ৰতিশ্ৰুতিলৈ একাধিক বুজাবুজি চুক্তিত স্বাক্ষৰ ৰাছিয়াৰ উল্লেখ্য যে বাণিজ্য চুক্তিত তেওঁলোকে উল্লেখ কৰিছে 2030 চনলৈকে বাণিজ্যিক ৰুটমেপ তৈয়াৰ কৰিছে ভাৰত আৰু ৰাছিয়াই आज हमने इस नींव को और मजबूत करने के लिए सहयोग के सभी पहलुओं पर चर्चा की आर्थिक सहयोग को नई ऊंचाइयों पर ले जाना हमारी साझी प्राथमिकता है इसे साकार करने के लिए आज हमने 2030 तक के लिए एक इकोनॉमिक कोऑपरेशन प्रोग्राम पर सहमति बनाई है এই সময়ছোৱাত নতুন দিল্লী আৰু মস্কোৱে 100 বিলিয়ন মাৰ্কিন ডলাৰৰ দ্বিপাক্ষিক বাণিজ্য স্থাপনৰ লক্ষ্য নিৰ্ধাৰণ কৰিছে ইপিনে সংবাদমেলত দুয়োখন দেশে একেলগে শক্তি বিদ্যুৎ আৰু পাৰমাণৱিক খণ্ডৰ উন্নয়নৰ প্ৰতিশ্ৰুতি দিছে দুয়োগৰাকী ৰাষ্ট্ৰনেতাই এইবাৰ ভাৰতৰ চেন্নাই আৰু ৰাছিয়াৰ ভ্লাডিভষ্টকক সাগৰীয় পথেৰে সংযোগ কৰা হ'ব বুলি উল্লেখ কৰে সংবাদমেলত इससे हमारा व्यापार और निवेश
डाइवर्सिफाइड, बैलेंस और सस्टेनेबल बनने का और सहयोग के क्षेत्रों में नए आयाम भी जुड़ेंगे। आज राष्ट्रपति पुतिन और मुझे इंडिया रशिया बिजनेस फोरम में शामिल होने का अवसर मिलेगा। मुझे पूरा विश्वास है कि ये मंच हमारे बिजनेस संबंधों को नई ताकत देगा। इससे एक्सपोर्ट, को प्रोडक्शन और को इनोवेशन के नए दरवाजे भी खुलेंगे। दोनों पक्ष यूरेशियन इकोनॉमिक यूनियन के साथ एफटीए के शीघ्र समापन के लिए प्रयास कर रहे हैं। कृषि और फर्टिलाइजर के क्षेत्र में हमारा करीबी सहयोग फूड सिक्योरिटी और किसान कल्याण के लिए महत्वपूर्ण है। मुझे खुशी है कि इसे आगे बढ़ाते हुए अब दोनों पक्ष साथ मिलकर यूरिया उत्पादन के प्रयास कर रहे हैं। ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে সংবাদমেলত তামিলনাডুৰ এটা পাৰমাণৱিক শক্তি কেন্দ্ৰ সম্পূৰ্ণৰূপে নিৰ্মাণ কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে। ইয়াৰ উপৰিও ভাৰত আৰু ৰাছিয়াই যৌথ সামৰিক প্ৰশিক্ষণৰ বাবে বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিছে। ব্যুৰো ৰিপৰ্ট, এনালাইচিছ 24/7। হয়, সংবাদমেলত প্ৰধানমন্ত্ৰী মোদীয়ে কয় যে ভাৰত আৰু ৰাছিয়াই দীৰ্ঘদিন ধৰি সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ দি আহিছে। দুয়োখন দেশে একেলগে সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ দিয়াৰ প্ৰতিশ্ৰুতিও প্ৰদান কৰিছে। ইয়াৰ উপৰিও দুয়োখন দেশে বৈজ্ঞানিক গৱেষণা, দুয়োখন দেশৰ মাজৰ পৰ্যটন বৃদ্ধি, আন্তঃৰাষ্ট্ৰীয় মঞ্চত ইজনে সিজনৰ কাষত থিয় দিয়াৰ প্ৰতিশ্ৰুতিও দিছে। ইয়াৰ লগে লগে মই ডক্টৰ অংকু হাজৰিকাই বিদায় লৈছো। চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল এনালিচিছ 24/7।